বিটিআৰৰ পৰিষদীয় নিৰ্বাচনলৈ সাজু ইউপিপিএল। বিজেপিয়ে নিবিচাৰিলে অকলে যুঁজত নামিব ইউপিপিএল। মুখ্যমন্ত্ৰীৰ মন্তব্যত মন্ত্ৰী উৰ্খাও গৌৰা ব্ৰহ্মৰ প্ৰতিক্ৰিয়া। 2025ৰ বিটিচিৰ পৰিষদীয় নিৰ্বাচনত এইবাৰ অকলে প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱাৰ মন বিজেপিৰ। ৰাজ্যিক বিজেপিৰ অলপতে অনুষ্ঠিত কাৰ্যনিৰ্বাহক সভাত এই ঘোষণা কৰিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰীৰ এই ঘোষণাৰ পিছতে বিজেপিৰ মিত্ৰ দল ইউপিপিএলৰ মাজত সৃষ্টি হৈছে জোকাৰণিৰ। প্ৰকৃততে মিত্ৰ দল বিজেপিৰ এনে মন্তব্যত বাৰুকৈয়ে হতাশ হৈছে ইউপিপিএলৰ নেতৃত্ব। বাক্সাৰ এক অনুষ্ঠানত অংশ লৈ ইউপিপিএলৰ সিদ্ধান্তৰ বিষয়ে আজি সংবাদ মাধ্যমক জনাই দলটোৰ মন্ত্ৰী ইউজি ব্ৰহ্মই, ইউপিপিএল দলেও নিজকে প্ৰস্তুত কৰি তুলিছোঁ, আমি বিটিচি অঞ্চলত যদি অকলে খেলিব লাগে তেতিয়া অকলে খেলি যাম, আৰু যিবা কিবা কাৰণত যদি বিভিন্ন ৰাজনৈতিক পৰিৱেশত আমাৰ ষ্ট্ৰেটেজি চেঞ্জ হৈ যায়, কাৰণ এক বছৰ বেছি আছে, এই সময়টো আমি বাদ চাম, কিন্তু ইয়াত আমাৰ প্ৰতিক্ৰিয়া দিব লগা নাই, আৰু ইউপিপিএল হিচাপে কাম কৰি আছে। বাক্সা জিলাৰ মুছলপুৰত অমৃত বৃক্ষ আন্দোলনৰ কাৰ্যসূচীত অংশ লৈ অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী তথা ইউপিপিএলৰ প্ৰতিষ্ঠাপক সভাপতি উৰ্খাও গৌৰা ব্ৰহ্মই লগতে কয়, 2020ৰ পৰিষদীয় নিৰ্বাচনতো বিজেপি ইউপিপিএলৰ নাছিল প্ৰাক মিত্ৰতা, 2025ৰ পৰিষদীয় নিৰ্বাচনলৈ এতিয়াও আছে যথেষ্ট সময়, সেয়ে বিজেপিৰ অকলে নিৰ্বাচন খেলাৰ সিদ্ধান্তৰ ইফাল সিফাল হ'ব বুলি আশাবাদী মন্ত্ৰী ব্ৰহ্ম। বিজেপিয়ে অকলে খেলিব, বিজেপিৰ কাৰ্যনিৰ্বাহক এটা মিটিঙত এটা সিদ্ধান্ত হৈছে, কিন্তু যিহেতু এক বছৰ বেছি আছে তাত যথেষ্ট চিন্তাৰ পৰিৱৰ্তন হ'ব, আলোচনা হ'ব, ষ্ট্ৰেটেজি ফাইনেল ষ্ট্ৰেটেজি ইলেকশ্যনৰ মানে 2-3 মাহ আগত হৈ যাব, তেনে ক্ষেত্ৰত আমি চাই যাম, কিন্তু আমি ইউপিপিএল দলেও মানে নিজকে প্ৰস্তুত কৰি তুলিছে নিৰ্বাচনত, কিমান 40টা সমষ্টি হয় না 54টা হয় আমি এতিয়াও ক'ব নোৱাৰোঁ, কাৰণ এটা নতুন সমষ্টি নিৰ্ধাৰণৰ প্ৰপজাল অলৰেডি গভৰ্মেণ্ট অফ ইণ্ডিয়াৰ ওচৰলৈ গৈছে, তেওঁলোকে এপ্ৰুভেল দিয়াৰ লগে লগে 54টা সমষ্টি হ'ব। এনে নহ'লে বিটিআৰত অকলেই নিৰ্বাচন খেলিব ইউপিপিএলে, অৱশ্যে 2025ৰ পূৰ্বে সমষ্টি পুনৰ নিৰ্ধাৰণ হ'ব পাৰে বিটিআৰৰ। ব্যুৰো ৰিপৰ্ট, এনবি নিউজ। বিটিআৰৰ পৰিষদীয় নিৰ্বাচনলৈ সাজু ইউপিপিএল। বিজেপিয়ে নিবিচাৰিলে অকলে যুঁজত নামিব ইউপিপিএল। মুখ্যমন্ত্ৰীৰ মন্তব্যত মন্ত্ৰী উৰ্খাও গৌৰা ব্ৰহ্মৰ প্ৰতিক্ৰিয়া। 2025ৰ বিটিচিৰ পৰিষদীয় নিৰ্বাচনত এইবাৰ অকলে প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱাৰ মন বিজেপিৰ। ৰাজ্যিক বিজেপিৰ অলপতে অনুষ্ঠিত কাৰ্যনিৰ্বাহক সভাত এই ঘোষণা কৰিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰীৰ এই ঘোষণাৰ পিছতে বিজেপিৰ মিত্ৰ দল ইউপিপিএলৰ মাজত সৃষ্টি হৈছে জোকাৰণিৰ। প্ৰকৃততে মিত্ৰ দল বিজেপিৰ এনে মন্তব্যত বাৰুকৈয়ে হতাশ হৈছে ইউপিপিএলৰ নেতৃত্ব। বাক্সাৰ এক অনুষ্ঠানত অংশ লৈ ইউপিপিএলৰ সিদ্ধান্তৰ বিষয়ে আজি সংবাদ মাধ্যমক জনাই দলটোৰ মন্ত্ৰী ইউজি ব্ৰহ্মই, ইউপিপিএল দলেও নিজকে প্ৰস্তুত কৰি তুলিছোঁ, আমি বিটিচি অঞ্চলত যদি অকলে খেলিব লাগে তেতিয়া অকলে খেলি যাম, আৰু যিবা কিবা কাৰণত যদি বিভিন্ন ৰাজনৈতিক পৰিৱেশত আমাৰ ষ্ট্ৰেটেজি চেঞ্জ হৈ যায়, কাৰণ এক বছৰ বেছি আছে, এই সময়টো আমি বাদ চাম, কিন্তু ইয়াত আমাৰ প্ৰতিক্ৰিয়া দিব লগা নাই, আৰু ইউপিপিএল হিচাপে কাম কৰি আছে। বাক্সা জিলাৰ মুছলপুৰত অমৃত বৃক্ষ আন্দোলনৰ কাৰ্যসূচীত অংশ লৈ অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী তথা ইউপিপিএলৰ প্ৰতিষ্ঠাপক সভাপতি উৰ্খাও গৌৰা ব্ৰহ্মই লগতে কয়, 2020ৰ পৰিষদীয় নিৰ্বাচনতো বিজেপি ইউপিপিএলৰ নাছিল প্ৰাক মিত্ৰতা, 2025ৰ পৰিষদীয় নিৰ্বাচনলৈ এতিয়াও আছে যথেষ্ট সময়, সেয়ে বিজেপিৰ অকলে নিৰ্বাচন খেলাৰ সিদ্ধান্তৰ ইফাল সিফাল হ'ব বুলি আশাবাদী মন্ত্ৰী ব্ৰহ্ম। বিজেপিয়ে অকলে খেলিব, বিজেপিৰ কাৰ্যনিৰ্বাহক এটা মিটিঙত এটা সিদ্ধান্ত হৈছে, কিন্তু যিহেতু এক বছৰ বেছি আছে তাত যথেষ্ট চিন্তাৰ পৰিৱৰ্তন হ'ব, আলোচনা হ'ব, ষ্ট্ৰেটেজি ফাইনেল ষ্ট্ৰেটেজি ইলেকশ্যনৰ মানে 2-3 মাহ আগত হৈ যাব, তেনে ক্ষেত্ৰত আমি চাই যাম, কিন্তু আমি ইউপিপিএল দলেও মানে নিজকে প্ৰস্তুত কৰি তুলিছে নিৰ্বাচনত, কিমান 40টা সমষ্টি হয় না 54টা হয় আমি এতিয়াও ক'ব নোৱাৰোঁ, কাৰণ এটা নতুন সমষ্টি নিৰ্ধাৰণৰ প্ৰপজাল অলৰেডি গভৰ্মেণ্ট অফ ইণ্ডিয়াৰ ওচৰলৈ গৈছে, তেওঁলোকে এপ্ৰুভেল দিয়াৰ লগে লগে 54টা সমষ্টি হ'ব। এনে নহ'লে বিটিআৰত অকলেই নিৰ্বাচন খেলিব ইউপিপিএলে, অৱশ্যে 2025ৰ পূৰ্বে সমষ্টি পুনৰ নিৰ্ধাৰণ হ'ব পাৰে বিটিআৰৰ। ব্যুৰো ৰিপৰ্ট, এনবি নিউজ।
এন বি নিউজ সহজ সরল ভাষাত নবভারতর কথা।